Hello everyone. আপোনালোকৰ হৰু লৰা ছোৱালীক হৰু অকনমান জ্বৰ কাহ সৰ্দি হলে এন্টিবায়োটিক আৰু বাকি দৰব খুৱাই থাকে নেকি তো কি ভাল হয় আৰু কি বেয়া হয় কি ক্ষতি হয় আপোনালোকৰ বাচ্চাৰ শৰীৰত তো তাৰে ওপৰত এটো ভিডিও বনাম যদি চেনেলত নতুন আছে তেনেহলে সাবস্ক্ৰাইব কৰি দিব আৰু সকলো লগত এটো ভিডিও শেয়াৰ কৰিব কাৰোবাৰ নহয় কাৰোবাৰ অকনমান হলে উপকাৰ হ'ব তো প্ৰথম কথাটো হল যে অকনমান সৰ্দি জ্বৰ কাহ যেটো সিজনাল হয় এক বছৰত দুবাৰ হোৱাটো এটো নরমাল বাচ্চা বিলাকৰ বুলিয়ে নহয় ডাঙৰ মানুহৰ যদি দুবাৰ মান হয় সৰ্দি কাহ জ্বৰ তো হেতু নরমাল হেতু হল ভাইরাল তো এনেকুৱা বীজাণু মানে বীজাণুৰ জাতি যত নেকি আপোনাৰ নিজে হয় নিজে ভাল হয় তো জ্বৰ হলেও সেই জ্বৰটো 3 দিন বা 4 দিন থাকি পিনে ভাল হৈ যাব তো হেতু টাইমত আপুনি অকল বেমাৰৰ সাপোৰ্টহে কৰিব লাগে Suppose ধৰি লওক জ্বৰ হৈছে প্যাৰাসিটামল খুৱাব লাগিব কাহ হৈছে কাহৰ সিৰাপ খুৱাব লাগিব আৰু অকনমান কমজোৰি হৈছে হে ভিটামিন বুলি নহয় মানে ভিটামিন জাতীয় কম হৈছে ORS খুৱাব লাগিব অকনমান ভিটামিন কম হৈছে যদি ভিটামিন খুৱাব লাগিব হেখিনি কৰিলে আপোনাৰ 99% মানুহৰ জ্বৰ কাহ সৰ্দি মানে হৰু বাচ্চাৰ সৰ্দি ভাল হৈ যাব কিন্তু কি হয় আমি ডক্টৰৰ ওচৰত নিয়াৰ আগতে আমি ফাৰ্মাসীৰ পৰা ঔষধ আনি প্ৰথম খুৱাই লও কি খুৱাও যে নিজে কেতিয়াবা ফাৰ্মাসীওলা নিজে দিয়ে নহলে কেতিয়াবা গৈ পিনে গাৰ্জেনে কয় এন্টিবায়োটিক এটা দিয়কচোন মোৰ বাচ্চাটোৰ সৰ্দি বা জ্বৰ বা কাহ হৈছে এন্টিবায়োটিক এটা দিয়ক তেতিয়া কি হয় এটা এন্টিবায়োটিক আনি পিনে কমপ্লিটলি খুৱাই দিও খুৱাই দিয়াৰ পিছত হয় ভাল হৈ যায় নহলে ম্যাক্সিমামৰ ভালে হৈ যায় 100 জনৰ 90 জনৰে ভাল হৈ যায় কিন্তু কথাটো হল হে 100 জনৰ যে 90 জন ভাল হল হিয়ত অলৰেডি ভাল হবলগীয়া আছিল হলেও এন্টিবায়োটিকটো গাতটো এনেই গল আৰু হেতু যোৱাৰ কাৰণে হিয়তৰ বাচ্চা বিলাকৰ ভৱিষ্যতটো বহুত ক্ষতি হয় এনেকুৱা এটা আপুনি এক্সাম্পল ধৰি লওক আপুনি যদি সদায় একটা জায়গাত কিবা এটা কাম কৰি আছে হাতুৰিৰে কাম কৰি আছে সদায় হাতত অকনমান দুখ পায় এটা টাইমত গৈ পিনে হেতু জায়গাত দুখ পোৱা বন্ধ হৈ যায় তেনেকৈ বহুত তেনেকৈ ফুটপাথৰ পকৰি বেচা মানুহক দেখিছে যে আগত এনেকা চামুচ দি থাকে কেতিয়াবা এনেকুৱা হৈ যায় হিয়ত বহুত দিনৰ এক্সপেৰিয়েন্সত মানে ভাজুতে হিয়তৰ হাতত গৰম নালাগে নিজে হাত ভাজি থকা পকৰিৰ তেলতে হাতটো ডুবাই দিব পাৰে কাৰণ হিয়তে অকনম মানে তাৰ পৰা একো ক্ষতি নহয় তেনেকৈ মানে যেতিয়া একটা বীজাণু গাত থাকে হি একবাৰ এন্টিবায়োটিক খালে কমজোৰ হৈ পিনে মৰি যায় কিছুমান তো থাকি যায় একেবাৰে 100% তাত এটা অকল বীজাণু না থাকে বহুত হাজাৰে বীজাণু থাকে তাৰে কিছু অংশ থাকি যায় জুনে নেকি আপোনাৰ শৰীৰত ক্ষতি কৰিব পৰা নাই কিন্তু হেতু বছৰে যেতিয়া কেদিন পিছে এন্টিবায়োটিক খুৱাই থাকে হেখিনি বীজাণুৱে মানে অধিক শক্তিশালী হিচাপে নেক্সট টাইম যেতিয়া হ'ব আপোনাৰ জ্বৰ কাহ সৰ্দি আৰু অলপ অধিক শক্তিশালী হৈ যায় আগত যদি আপুনি এন্টিবায়োটিক 5 ml খুৱাব লাগিছিল এটা 6 ml খুৱাব লাগিব কিন্তু এই বস্তুটো কিমান দিন চলিব এটা টাইমত আজিকালি মানে যদি ৰেন্ডমলি যিকোনো দুজন মানুহক ধৰি লওক তাৰে ভিতৰত এজনক এন্টিবায়োটিক ৰেজিস্ট্যান্ট মানে কি এন্টিবায়োটিকে কাম নকৰে তো এই বস্তুটো বাঢ়ি গৈ আছে আৰু বাঢ়ি গৈ থাকিব তো সেই কাৰণে অকনমান সৰ্দি কাহ জ্বৰক আপোনালোকৰ বাচ্চা বিলাকক মানে এন্টিবায়োটিক খুৱাই নেপেলাব ইয়াতকে ভাল আপুনি ডক্টৰৰ ওচৰত গৈ হু পৰামৰ্শ লৈ লব তাৰ পিছতহে কি কৰিব লাগে ডিসিশন লব আৰু তাতকৈ ভাল আগৰ দিনক যেনেকা ককা আইতা সকলে ভাল পাইছিলে যে হোম ৰেমেডিজ মানে ঘৰুৱা ঔষধ খুৱাবলৈ মৌ খুৱা তুলসী পাতৰ ৰস খুৱা হেবিলাক বহুত ভাল হেবিলাকো আপুনি খুৱাই চাব পাৰে তাৰ পিছত ভাল নহলে পিছত আপোনালোকে ডক্টৰৰ ওচৰত গৈ পিনে এন্টিবায়োটিক খুৱাব লাগিলে খুৱাব নহলে খুৱাব নালাগে আৰু 90% সিজনাল যেটো ঠাণ্ডা দিন আহিলে বা ঠাণ্ডা দিন গৈ থকা সময়ত গৰম দিন আহা সময়ত একটা হয় হেতু সিজনাল হয় আৰু ভাইরাল হয় আৰু হে 99% ঔষধ নোহোৱাকে ভাল হৈ যাব বা জ্বৰ হলে জ্বৰৰ প্যাৰাসিটামলটো মানে হেতু অকল সাপোৰ্ট কৰিবলৈ আৰু কাহৰ কাৰণে কাহৰ সিৰাপটো খুৱালে কমি যায় এন্টিবায়োটিকৰ দৰকাৰ নহয় তো ইমান এন্টিবায়োটিক মিসইউজ নকৰিব হে বাচ্চা বিলাকৰ ভৱিষ্যত বেয়া হ'ব আমি বা ডাঙৰ মানুহ কেজন কিমান দিন বাচিব ন কিন্তু হিয়তৰ এটা ভৱিষ্যত আছে তো হেতুখিনি আমি জানি বুজি যাতে নষ্ট নকৰো তাৰে এটা অনুৰোধ লৈ পিনে এটো ভিডিও হেক কৰিলো আৰু এটো চেনেলত এনেকুৱা ভিডিও দি থাকিম তো চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু শেয়াৰ কৰিব বাই বাই